Así es, Ricky, estamos a mos conmigo. বৰপেটা সত্ৰ আৰু সৰ্বক ঐতিহাসিক মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোঁসাই থানত জন্মাষ্টমী পালন। জগতপতি গিৰি গোবৰ্ধনধাৰী নন্দন কুমাৰ শ্ৰীকৃষ্ণৰ আজি জন্মাষ্টমী। পিছে কৰোণাৰ বাবে সত্ৰ নগৰী বৰপেটাত অনুষ্ঠিতীয় আয়োজন জন্মাষ্টমীৰ। জগতপতি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে আজি বৰপেটা সত্ৰত পুৱাৰ প্ৰসংগত সীমিত সংখ্যক ভকতে অংশ লয়। ইপিনে নিশাৰ ভাগত বৰপেটা সত্ৰত সত্ৰীয়া নীতি পৰম্পৰাৰে জন্মাষ্টমী পালন কৰা হ'ব। ইপিনে কোচ ৰজা নৰনাৰায়ণৰ অস্থায়ী ৰাজধানী বৰনগৰৰ সৰ্বভোগৰ 550 বছৰীয়া ঐতিহাসিক মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোঁসাই থানত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰা হৈছে। জন্মাষ্টমী উপলক্ষে পূৰ্বে লক্ষাধিক ভক্তৰ সমাগম হৈছিল, কিন্তু এইবেলি কৰোণা মহামাৰীৰ বাবে অনুষ্ঠিতীয়াকৈ জন্মাষ্টমী পালন কৰা হৈছে। ফলত এইবেলি থানখনত ভক্তৰ সমাগম অতি সীমিত হোৱা দেখা গৈছে। জন্মাষ্টমী আমি চৰকাৰৰ নীতি নিৰ্দেশনা মানি সেইদিনা আমাৰ মিটিং হৈ গ'ল। এই মিটিঙত প্ৰস্তাৱ মৰ্মে আমি কোনো অন্য কাৰ্যসূচী আমি ৰখা নাই, আৰু সেই হিচাপত আমি আজি কিন্তু তথাপিতো মানুহ হৈছে, আহিছে মানুহ দৰ্শনাৰ্থী, কিন্তু যোৱাবাৰৰ নিচিনা নহ'ল আৰু, এইবাৰ কম হৈছে। আমি দেখিছোঁ যে যিমানবোৰ ভক্ত আহিছে এই ভক্তসকলে মাস্ক ব্যৱহাৰ কৰিছে, এই ক্ষেত্ৰত কি হ'ব? মাস্ক ব্যৱহাৰ কৰিছে মানে আমি পুলিচ প্ৰশাসনক আমি ইতিমধ্যে জনাইছোঁ, হয় আমি চিঠি দিছোঁ তেখেতসকলক, আমি কৈছোঁ যে আমি নীতি নিৰ্দেশনা আগতে চৰকাৰৰ যিবিলাক দিছে সেই হিচাপত যাতে তেওঁলোকে আমাৰ দৰ্শনাৰ্থীবিলাক আহে, আৰু যান বাহন নিয়ন্ত্ৰণ শান্তি শৃংখলাৰ বাবে তেখেতসকলক আমি চিঠি দিছোঁ। গতিকে তেখেতসকলে জৰুৰীটো বোধহয় দেখা পাইছে, যিবিলাকে বান্ধা নাই বা মুখত মাস্ক সেইবিলাক জৰুৰ বন্ধে বন্ধে কৈছে, বোধহয় প্ৰাৰ্থনা কৰিব আমাৰ পাঠকসকলে আজি প্ৰাৰ্থনা এটা কৰিব যাতে এই দেশত গোটেই পৃথিৱীতে যাতে এই কৰোণা মহামাৰীটো আঁতৰি যায়, তাৰ কাৰণে প্ৰভুৰ ওচৰত তেখেতসকলে এটা প্ৰাৰ্থনা জনাব। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.